বহুত দিন চেনেলটো বন্ধ হৈ থকাৰ কাৰণে ভিডিঅ' দিব পৰা নাছিলোঁ। বহুত চেষ্টা কৰি চেনেলটো খোল খালে আৰু যি কি নহওক বন্ধুসকল, আশা কৰোঁ আপোনালোকে ঠিকে আছে। নমস্কাৰ বন্ধুসকল, মই বকুল আৰু মই আজি এটা নতুন ৰাইচ মিল আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ। মানে যিটো ধান মিল ইয়াত মই লৈ আহিছোঁ, কম্বাইন ছিষ্টেম। এইটো যিটো ৰাইচ মিল দেখি আছে কম্বাইন ছিষ্টেম, মানে এক চাইডে আপুনি চাউল কুটিব পাৰে আৰু এক চাইডে আপুনি পিঠাগুড়ি, হালধি গুড়ি এনেকৈ পিচিব পাৰি। আৰু পূৰা পেকিঙৰ পৰা খুলি দেখুৱাইছোঁ মই আপোনালোকক। সম্পূৰ্ণ ভিডিঅ'টো শেষলৈকে চাব, কাৰণ মই ইয়াত যিটো ৰাইচ মিল আপোনালোকে দেখি আছে, মই এই ৰাইচ মিলটো কেনেকৈ এছেম্বল কৰা হয়, মানে ফিটিং কৰিব লাগে, মই গোটেইখিনি ইয়াত দেখুৱাম। আৰু পেকিঙৰ ভিতৰত কি কি বস্তু আছে পঠিয়াইছে কোম্পানী, মই গোটেইখিনি এটা এটা বস্তু উলিয়াই আপোনালোকৰ সন্মুখত এনেকৈ দেখুৱাইছোঁ। ইয়াত কিমানখিনি বস্তু আহিছে গোটেইখিনি মই এটা এটা উলিয়াই দেখুৱাইছোঁ আপোনালোকক। আৰু কোম্পানীৰ যিটো ইয়াত পেকিং আছে, পেকিং পঠিয়াইছিলে, ধুনীয়া পেকিংটো বেষ্ট বুলি ক'ব লাগিব, কাৰণ ইমান ধুনীয়াকৈ পেকিং কৰি পঠিয়াইছে। মানে কোনো পধ্যে যাতে বস্তুখিনি স্ক্ৰেচিং বা ক'তো যাতে হেৰি নপৰে, তাৰ কাৰণে ধুনীয়াকৈ পেকিং কৰি পঠিয়াইছে। পেকিংটো বেষ্ট পেকিং ক'ব লাগিব। কেতিয়াবা যদি আপোনালোকে ৰাইচ মিল অৰ্ডাৰ কৰে আৰু ফিটিং কৰিবলগীয়া হয়, পেকিং খুলি পেলাই নিজে ফিটিং কৰিব পাৰিব এই ভিডিঅ'টো চোৱাৰ পিছত। আৰু ইয়াত এটা পেকেট পঠিয়াইছে পেকিং কৰি, ইয়াত খুলি দেখুৱাই আছোঁ মই এতিয়া। ইয়াত এই বাকেটটো পঠিয়াইছে, মানে যিটো ধান ঢালা হয় ৰাইচ মিলটোৰ, ধান মিলটোৰ যিটো ধান ঢালা, সেইটো পঠিয়াইছে পেকিং কৰি। আৰু ইয়াত এটা পেকিং কৰি পঠিয়াইছে। ইয়াত মোৰ সম্ভৱ পেকিংটো ভাৰী আছে, মটৰ থাকিব লাগে, আৰু এইটোৱে লাষ্ট পেকিং। ইয়াত আৰু পেকিং বঢ়িয়া দিছে, এনেকৈ গোটেই পেকিংকেইটা ঠিকে পঠিয়াইছে, ধুনীয়াকৈ পেকিং কৰি পঠিয়াইছে। আৰু এইটো মটৰটো, আৰু এইটো 3 HP মটৰ, 3 HP মটৰ এটা পঠিয়াইছে। আৰু মই এতিয়া ৰাইচ মিলটো এছেম্বল কৰি দেখুৱাম, গতিকে শেষলৈকে চাই থাকিব।